মনোজ হোম কিচেন সকলোকে স্বাগতম জনাইছোঁ। আজি মই এটা ভেন্দিৰ অলপ একেবাৰে বেলেগ ধৰণৰ ৰেচিপি লৈ আহিছোঁ। তাৰ কাৰণে মই ভেন্দিকেইটা ধুই দুফালকৈ কাটি পেলাই অলপ মাজত আকৌ এটা কটা দি দিছোঁ। এই ধৰণে মাজত মই আকৌ ফালি দিছোঁ অলপ, আৰু পূৰা ফলা নাই, অলপ ফালি দিছোঁ। আৰু আলুকেইটা মই চকলকৈ এই ধৰণে কাটি লৈছোঁ। কাটি পেলাই এইখিনি পূৰা পানী মানে ভালকৈ গোটা থাকোঁতে পানী ধুই লৈছোঁ। তাৰপিছত মই কাটি লৈছোঁ ইয়াত যাতে পানী নাথাকে। আৰু ইয়াত মই এতিয়া ৰঙা জলকীয়াৰ পাউডাৰ দিছোঁ, হালধি পাউডাৰ দিছোঁ, আৰু অলপ জিৰা ধনিয়াৰ পাউডাৰ ব্যৱহাৰ কৰিছোঁ। প্ৰথম ধনিয়া দিছোঁ আৰু এতিয়া জিৰা পাউডাৰ দিছোঁ। দি পেলাই এতিয়া ইয়াত মই অলপ গৰম মছলা দি দিছোঁ। আৰু এতিয়া এইখিনি মই খুব ভালকৈ মিক্স কৰি ল'ম। আৰু ইয়াত মই ইউজ কৰিম বেচন মই অলপ দিছোঁ। মই লৈছোঁ এবাটি, কিন্তু মই ইয়াত এতিয়া অলপকৈ ব্যৱহাৰ কৰিম। বেছি আকৌ বেচন হৈ গ'লেও ৰেচিপিটো বেয়া হৈ যাব, সেইকাৰণে অলপ ব্যৱহাৰ কৰিম। তাৰপিছত মই সৰিয়হ তেল দিছোঁ, আৰু যিমান পাৰে সৰিয়হ তেলে ব্যৱহাৰ কৰিব এই ৰেচিপিটোত, খুব ভাল লাগে খাবলৈ। আৰু এতিয়া মই এইখিনি দি পেলাই খুব লাহে লাহেকৈ ভালকৈ হাতেৰে মিলাই ল'ম। আৰু খুব লাহে লাহে মিলাব, নহ'লে ভেন্দিবোৰ ভাঙি যাব পাৰে। খুব আলসুৱাকৈ মিলাব আৰু এই ধৰণে ভালকৈ মিলাই দিব, যাতে গোটেইখিনিত মানে বেচন আৰু মছলাখিনি ভালকৈ লাগি যায়গৈ। এই ধৰণে পূৰা ভালকৈ অলপ সময় লাগিব, ভালকৈ মিলাই ল'ব। আৰু দেখিছে নহয় গোটেইখিনিত খুব ধুনীয়াকৈ। আৰু বেচনটো অলপ কম লাগিছিলে, যেতিয়া কম লাগে তেতিয়া অলপ ব্যৱহাৰ কৰিব পাৰে। মোকো অলপ কম যেন লাগিছিলে, সেইকাৰণে মই অলপ ব্যৱহাৰ কৰিছোঁ। আৰু এতিয়া এইখিনি খুব ভালকৈ এই ধৰণে মই মিক্স কৰি ল'ম। আৰু আমাৰ তেনেকুৱা আৰু বেচন বেছি নালাগে, আৰু এবাটি পূৰা নালাগিলে, অলপ কমেই লাগিলে। এতিয়া মই এইখিনি ভালকৈ মিক্স কৰি ল'লোঁ। আৰু মিক্স কৰি পেলাই এতিয়া মই এইখিনি অলপ দেৰিৰ কাৰণে ঢাকি পেলাই থৈ দিম। আৰু ঢাকি পেলাই থৈ দিলে কি হ'ব, তেতিয়া মানে মছলাখিনি খুব ভালকৈ সোমাই যাবগৈ। আৰু এয়া চাওক খুব ধুনীয়াকৈ মই ভালকৈ লগাই ল'লোঁ। আৰু এতিয়া এইখিনি মই ঢাকি থৈ দিম। আৰু এতিয়া ভালকৈ মছলাখিনি সোমাই যাব। ইয়াত লৈছোঁ মই কেঁচা জলকীয়া, নহৰু, পিঁয়াজ আৰু বিলাহী। আৰু এতিয়া 10 মিনিটৰ পিছত মই আকৌ এইখিনি চাইছোঁ, আৰু ইয়াত মই কি কৰিছোঁ, এইখিনি আকৌ অলপ এবাৰ হেতাৰে ভালকৈ লৰাই দিম। আৰু এই ধৰণে মই হেতাৰে ভালকৈ লৰাই দিছোঁ, যাতে আৰু অলপ কিবাকিবি মানে এতিয়া চাওক অলপতো চব্জিৰ পৰা পানী ওলায়, সেই পানীয়ে আৰু মানে ভালকৈ, আমি ইয়াত কিন্তু পানী অলপো ব্যৱহাৰ কৰা নাই, আমি ইয়াত অকল মিঠাতেল অলপ ব্যৱহাৰ কৰিছোঁ। আৰু এতিয়া এইখিনি ভালকৈ চামুচেৰে মিলাই পেলাই এতিয়া মই এইখিনি ফ্ৰাই কৰিম। ইয়াৰ কাৰণে মই কেৰাহীখনত অলপ মিঠাতেল দিছোঁ, ইমান বেছি মিঠাতেল দৰকাৰ নাই, অলপ মিঠাতেল দিছোঁ। দি পেলাই এতিয়া এইখিনি মই ফ্ৰাই কৰি ল'ম। আৰু গেছৰ ফ্লেমটো মই অলপ হাই ৰাখিম, কাৰণ আমাৰ বস্তুখিনি ইমান সিজিব নালাগে, জাষ্ট ফ্ৰাই হ'ব লাগে। এইখিনি মই গেছৰ ফ্লেমটো পূৰা মই হাই কৰি থৈছোঁ। থৈ পেলাই এইখিনি মই ইয়াত ভালকৈ মেলি দিব। আৰু এক জেগাত গোটা হৈ থাকিব নিদিব, ভালকৈ মেলি পেলাই দিব। এই ধৰণে মই অলপ ভালকৈ মেলি পেলাই দি দিছোঁ। আৰু চাওকচোন কিমান ধুনীয়া হৈছে, মানে পূৰা এই ধৰণে মেলি পেলাই দিব। আৰু ফ্লেমটো হাই ৰাখিব, আৰু অলপ পিছত লৰাই পেলাই দিব, নহ'লে তলত জ্বলি যাব পাৰে। জ্বলি গ'লে পিছত আমাৰ চব্জিখন দেখিবলৈ খুব বেয়া হৈ যাব। আৰু অলপ পিছে পিছে লৰাই দিব। এতিয়া অলপ পিছত মই এইখিনি অলপ লৰাই দিম। আৰু এয়া চাওক এইখিনি অলপ লৰাই দিছোঁ। আৰু আমাৰ কিন্তু জ্বলা নাই, আৰু মাজে মাজে এইখিনি অলপ লাগি যাব পাৰে, এইখিনি এৰুৱাই ল'ব, কেৰাহীখন এৰুৱাই এই ধৰণে লৰাই দিব। কাৰণ যিহেতু মই অলপ তেলটো কমাই দিছোঁ, সেইকাৰণে অলপ লাগি যাব পাৰে। আৰু আপোনালোকৰ ইচ্ছা অনুসাৰে যদি বেছি তেল খায় বেছি ব্যৱহাৰ কৰিব পাৰে, কম তেল খালে কম ব্যৱহাৰ কৰিব। মই কেঁচা জলকীয়া, নহৰু, অলপ পিঁয়াজ আৰু বিলাহী গোটেইখিনি মই এইখিনি পেষ্ট কৰি ল'লোঁ। এইখিনি মই ব্যৱহাৰ কৰিম। ইয়াতে মই আকৌ অলপ মছলা ব্যৱহাৰ কৰিম। ইয়াত মই জলকীয়াৰ পাউডাৰ, জিৰা, ধনিয়া পাউডাৰ, হালধি পাউডাৰ গোটেইখিনি মই দিম। যিখিনি বেছিক মছলা আছে সেইখিনি ইয়াত মই ব্যৱহাৰ কৰিম। আৰু ইয়াত এতিয়া অলপ মানে দিছোঁ, গৰম মছলাও মই ইয়াত দি দিছোঁ। দি পেলাই অলপ মই পানী দিছোঁ। দি পেলাই এইখিনি অলপ লৰাই পেলাই থৈ দিম। তেতিয়ালৈকে আমাৰ শুকান মছলাখিনিও মানে ফুলি যাবগৈ।
আৰু এই ৰেচিপিটো এবাৰ বনাই চাবচোন, ইমান সোৱাদ লগা হয়, বা ল'ৰা ছোৱালী টিফিনতো দিব পাৰে, ৰুটিৰ লগতো খাব পাৰে, খুব ভাল হয় ৰেচিপিটো। আৰু এইটো সদায় কিমান একেই খালি ভেন্দি ভাজি খাই থাকিব, ভাল নালাগে, অলপ বেলেগকৈ কেতিয়াবা খাবলৈ মন যায়। আৰু এতিয়া আৰু এখন মই কেৰাহী পাতি পেলাই ইয়াত মই তেল দি দিছোঁ। তেল দি পেলাই ইয়াত মই অলপ পিঁয়াজ, আধা পিঁয়াজ মই পিচি লৈছিলোঁ আৰু আধা পিঁয়াজ মই ইয়াত তেলত দিছোঁ, কাৰণ ডাইৰেক্টকৈ পেষ্টখিনি দি দিলে খুব তেলটো ফুটে, সেইকাৰণে মই ইয়াত অলপ পিঁয়াজটো দি দিছোঁ। দি পেলাই এইখিনি অলপ মই ফ্ৰাই কৰি ল'ম, আৰু লগতে ইয়াত মই অলপ নিমখ দি দিম। নিমখ দি দিলে তেতিয়া কি হ'ব, পিঁয়াজটো সোনকালে সিজি যাবগৈ। মই সদায় ৰান্ধোতে পিঁয়াজত মই প্ৰথমে নিমখটো ব্যৱহাৰ কৰোঁ। পিঁয়াজত প্ৰথমে নিমখটো ব্যৱহাৰ কৰিলে তেতিয়া পিঁয়াজটো সোনকালে সিজি যায়। আৰু এতিয়া মই এইখিনি নিমখখিনি দি পেলাই এইখিনি আকৌ অলপ মই লৰাই ল'ম। লৰাই পেলাই অলপ মই এইখিনি অলপ কালাৰ হোৱালৈকে, বাদামী কালাৰ হোৱালৈকে মই এইখিনি অলপ ফ্ৰাই কৰিম। আৰু যদি মোৰ ভিডিঅ'বোৰ ভাল লাগে প্লিজ এটা লাইক কৰিব আৰু ছাবস্ক্ৰাইব কৰি দিব, আৰু বেল আইকনটো প্ৰেছ কৰি দিব, তেতিয়া মোৰ ভিডিঅ'ৰ ন'টিফিকেশ্যন পাই যাবগৈ। আৰু যদি কিবা বেলেগ ভিডিঅ' লাগে তেতিয়াহ'লে মোক কমেণ্ট কৰিব পাৰে। আৰু এতিয়া এইখিনিও মই মাজে মাজে লৰাই দি আছোঁ, এইখিনিও এই ধৰণে লৰাই দি আছোঁ, চাওকচোন এইখিনি কিন্তু সিজিব নিদিওঁ, ফ্লেমটো হাইয়ে আছে, আৰু এইখিনি মই লৰাই আছোঁ। আৰু মই মছলাখিনি পেষ্টখিনি যেতিয়া ঢালিছোঁ, সেই সময়ত মোৰ মোবাইলটো বন্ধ হৈ গৈছিলে, সেইকাৰণে মই ভিডিঅ'টো নহ'লগৈ। আৰু ইয়াত মই একো দিয়া নাই, যিখিনি মছলা মই গুলি থৈছিলোঁ সেই মছলাখিনি দি দিছোঁ। আৰু এইখিনি মই এতিয়া ভালকৈ লৰাই পেলাই এতিয়া মই এইখিনি অলপ ঢাকি থ'ম, কাৰণ মছলাৰ কেঁচা ভাৱটো যোৱালৈকে। আৰু যেতিয়া ওপৰত তেলটো বিৰিঙি আহিব তেতিয়া আমাৰ মছলাটো ৰেডি হৈ যাব। আৰু এতিয়া এইখিনি ইয়াত মই অলপ কচুৰি মেথি ব্যৱহাৰ কৰিছোঁ। যদি থাকে দিব পাৰে, যদি নাথাকে আপোনালোকে স্কিপ কৰিব পাৰে, বা ধনিয়া পাত দিব পাৰে, এই ধৰণে দিব পাৰে। আৰু এতিয়া মই আকৌ লৰাই পেলাই এইখিনি মই ঢাকি থ'ম, আৰু আমাৰ এতিয়ালৈকে তেলটো বিৰিঙি অহা নাই। যেতিয়া তেলটো ওপৰলৈ আহি যাবগৈ তেতিয়া আমাৰ মছলাখিনি ৰেডি হৈ যাব। এয়া চাওকচোন কিমান ধুনীয়াকৈ তেলখিনি ওপৰলৈ আহি গৈছে, তাৰমানে আমাৰ মছলাখিনি পাৰফেক্ট কুক হৈ গৈছে। এতিয়া মই ভাজি লোৱা ভেন্দিখিনি ইয়াতে মই দি দিম। আৰু এতিয়া আমাৰ ভেন্দি আৰু আলু, ভেন্দিটো সিজিয়ে যায়, 90% ভেন্দি সিজি গ'ল, কিন্তু আলুখিনি কিন্তু সিজা নাই। আলুখিনি পূৰা আধা সিজা হৈ আছে, আৰু সেই সময়তে দি, কাৰণ পূৰা সিজি গ'লে ইয়াত দিওঁতে টেষ্টটো অলপ বেয়া হৈ যাব, সেইকাৰণে মই ইয়াত দিয়া নাই। আৰু এতিয়া ইয়াত মই এইখিনি দি পেলাই আৰু অলপ মই পানী দিম। পানী নিদিলেও কথা নাই, যদি আপোনালোকে অলপ শুকানভাৱে বনাব বিচাৰে তেতিয়াহ'লে ইয়াত পানী নিদি ফ্লেমটো একেবাৰে ল' কৰি পেলাই থৈ দিব, তেতিয়া চাব গোটেইখিনি ধুনীয়াকৈ সিজি যাবগৈ। এতিয়া এইখিনি মই ইয়াত দি দিলোঁ, দি পেলাই এতিয়া এয়া চাওক আমাৰ আলুখিনি পূৰা টান হৈ আছে, আলুখিনি। আৰু এতিয়া মই এইখিনি ঢাকি পেলাই থৈ দিম সিজালৈকে। আৰু অলপ মই পানী দিছোঁ, কাৰণ অলপ মই গ্ৰেভি টাইপৰ বনাইছোঁ, আৰু আপোনালোকে যদি ভাবে অলপ শুকান বনাব তেতিয়াহ'লে পানী ব্যৱহাৰ নকৰিব, আৰু যদি গ্ৰেভি টাইপৰ খাব বিচাৰে তেতিয়াহ'লে অলপ পানী ব্যৱহাৰ কৰিব। আৰু এতিয়া মই এইখিনি ফ্লেমটো অলপ মিডিয়াম থৈ পেলাই এইখিনি মই ঢাকি থৈ দিম, তেতিয়া আমাৰ আলু ভেন্দি গোটেইখিনি ভালকৈ সিজি যাবগৈ। আৰু এয়া চাওক এইখিনি আমাৰ অলপ মাজে মাজে মই লৰাই দি আছোঁ, নহ'লে কি হ'ব, তলত অলপ জ্বলি যাবগৈ। আৰু এতিয়া মই ইয়াত অলপ জালুকৰ গুড়ি অলপ দি দিছোঁ, কাৰণ জালুকৰ গুড়িয়ে তাৰ সোৱাদটো আৰু দুগুণ কৰি দিয়ে। আৰু এয়া চাওক আমাৰ এইখিনি প্ৰায় ৰেডি হৈ গ'ল। আৰু এতিয়া অলপ চেক কৰি ল'ম, আৰু এয়া চাওক আমাৰ এইখিনি ৰেডি হৈ গ'ল। আলু সিজি গ'ল, ভেন্দিখিনিতো সিজিয়ে যায় সোনকালে, বাৰু ভেন্দিখিনি বহুত সোনকালে সিজে। আৰু আমাৰ ৰেচিপিটো ৰেডি হৈ গ'ল। কেনেকুৱা পাইছে কমেণ্ট কৰিব, আৰু আপোনালোকে এবাৰ বনাই চাবচোন, খুব ভাল হয় খাবলৈ, বিশ্বাস কৰক বহুত টেষ্টি হয় খাবলৈ। আপোনালোকে আশা কৰিছোঁ এবাৰ বনাই ট্ৰাই কৰিব।